আনফালে বৰবাৰীৰ কাঞ্চন নগৰত খহি পৰিল গাৰ্ডৱাল ত্ৰিশ মিটাৰ দৈৰ্ঘৰ গাৰ্ডৱাল খহি পৰিল হঠাৎ সাত মাহ পূৰ্বে নিৰ্মাণ কৰিছিল গাৰ্ডৱালখন কামত গাফিলতি কৰাৰ বাবে এজাক বৰষুণতেই গাৰ্ডৱালখন খহি পৰিল বুলি অভিযোগ উত্থাপন কৰিছে স্থানীয় বাসিন্দাই মাটি ঢিলা হৈ পৰিছে আৰু যিসমূহ নৱনিৰ্মিত পকী বেৰ আছে বা গাৰ্ডৱাল আছে সেইসমূহ বিভিন্ন প্ৰান্তত খহি পৰাৰ খবৰ আহি আছে তাৰ মাজতে বৰবাৰীৰ কাঞ্চন নগৰতো গাৰ্ডৱাল খহি পৰাৰ খবৰ আহিছে ত্ৰিশ মিটাৰ দৈৰ্ঘৰ এখন গাৰ্ডৱাল হঠাৎ খহি পৰিল নেৰানেপেৰা বৰষুণৰ ফলত সাত মাহ পূৰ্বে মাত্ৰ নিৰ্মাণ কৰা হৈছিলহে গাৰ্ডৱালখন কামত গাফিলতি কৰাৰ বাবেই এজাক বৰষুণতে গাৰ্ডৱালখন খহি পৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় বাসিন্দাই ইফালে উত্তৰ গুৱাহাটীৰ পৰাও আহিছে ভূমিস্খলনৰ খবৰ কথম পিহে প্ৰাণ ৰক্ষা পৰিছে জাইকা পানী প্ৰকল্পৰ কেইবাজনো শ্ৰমিকৰ উত্তৰ গুৱাহাটীৰ কৃষ্ণনগৰত সংঘটিত হৈছে এই ভূমিস্খলন মুখলধাৰ বৰষুণত পাহাৰৰ মাটি খহি সংঘটিত হয় এই ভূমিস্খলন শ্ৰমিকসকলক ঘটনাস্থলীৰ পৰা আঁতৰি যোৱাৰ নিৰ্দেশ দিয়া হৈছে জাইকা কৰ্তৃপক্ষই জাৰি কৰিছে এই নিৰ্দেশনা সেই স্থানত আৰু অধিক ভূমিস্খলন হোৱাৰ আশংকা আছে আজি নিশাৰ ভাগত যদি পুনৰ বৰষুণ হয় তেনেহ'লে পৰিস্থিতি অধিক জটিল হ'ব কাৰণ ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই আগজাননী দিছে যে আগন্তুক তিনিদিনলৈকে হয়তো নেৰানেপেৰা বৰষুণ হৈ থাকিব পাৰে গুৱাহাটী মহানগৰীত যাৰ বাবে এতিয়া সকলোৰে আশংকা বৃদ্ধি পাইছে যিসমূহ স্পৰ্শকাতৰ অঞ্চল য'ত বিভিন্নজনে দীৰ্ঘদিন ধৰি বসবাস কৰি আছে কোনো বৈজ্ঞানিকভাৱে ঘৰ নিৰ্মাণ নকৰাকৈ অবৈজ্ঞানিকভাৱে যিসকল লোকে তাত বাহৰ পাতি আছে সেই লোকসকলক অনতিপলমেই ঘৰসমূহ খালী কৰাৰ নিৰ্দেশ দিয়া হৈছে কিন্তু তাৰ পাছতো একাংশ লোক এতিয়াও সেইসমূহ স্থানত আছে যাৰ বাবে পৰিস্থিতি জটিল হোৱাৰ আশংকা কৰা হৈছে উত্তৰ গুৱাহাটীৰ খবৰ আহিছে ইতিমধ্যে আমি জনাইছোঁ য'ত ভূমিস্খলন সংঘটিত হৈছে কথম পিহে প্ৰাণ ৰক্ষা পৰিছে জাইকা পানী প্ৰকল্পৰ কেইবাজনো শ্ৰমিকৰ উত্তৰ গুৱাহাটীৰ কৃষ্ণনগৰত সংঘটিত হৈছে এই ভূমিস্খলন মুখলধাৰ বৰষুণত পাহাৰৰ মাটি খহি সংঘটিত হয় এই ভূমিস্খলন শ্ৰমিকসকলক ঘটনাস্থলীৰ পৰা আঁতৰি যোৱাৰ নিৰ্দেশ দিছে জাইকা কৰ্তৃপক্ষই